নমস্কাৰ নিউজ এটিন অসম নৰ্থ ইষ্টৰ এই পোনপটীয়া সম্প্ৰচাৰৰ মাজলৈ আপোনালোকক স্বাগতম জনাইছোঁ মই প্ৰাঞ্জল আৰু আজি লাইভত বিশেষ এটা বিষয় আপোনালোকৰ বাবে আনিছোঁ পোন্ধৰ মাহত ষোল্ল সন্ত্ৰাসবাদীক এনকাউণ্টাৰ এই ৰেকৰ্ড নিজৰ নামত ৰখা এগৰাকী আই পি এছ বিষয়া যাক লেডি সিংহম বুলি জনা যায় সেইগৰাকী আই পি এছ বিষয়া সংযুক্তাপৰ পুনৰ আহি আছে অসমলৈ সংযুক্তাপৰাশৰ ডেপুটেশ্যনত গৈছিল নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিত তেওঁ নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ আৰক্ষী অধীক্ষকৰ দায়িত্ব পালন কৰিছিল কিন্তু এতিয়া তেওঁ পুনৰ অসমলৈ আহি আছে নহয় জানো ভাল খবৰ সন্ত্ৰাসবাদীৰ বুকু দুপাবলৈ আহি আছে আকৌ এবাৰ সংযুক্তাপৰ প্ৰতিটো সন্ত্ৰাসবাদীৰ বাবে আতংকৰ নাম এইগৰাকী সংযুক্তাপৰ এটা সময়ত অসমত মাকুমত তেওঁৰ প্ৰথম পষ্টিং হৈছিল তাৰপাছত শোণিতপুৰ জিলা এনেধৰণে বিভিন্ন প্ৰান্তত তেওঁৰ পষ্টিং হৈছিল আৰু তাৰপাছত তেওঁ ডেপুটেশ্যনত গৈছিল নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিলৈ আৰু নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ পৰা এতিয়া তেওঁ আহি আছে চি আই ডিলৈ ক্ৰিমিনেল ইনভেষ্টিগেশ্যন ডিপাৰ্টমেণ্ট অসম আৰক্ষীৰ আৰু ক্ৰিমিনেল ইনভেষ্টিগেশ্যন ডিপাৰ্টমেণ্টৰ ইনস্পেক্টৰ জেনেৰেল অফ পুলিচৰ দায়িত্ব তেওঁ পালন কৰিব অসমৰ চি আই ডি অৰ্থাৎ ক্ৰিমিনেল ইনভেষ্টিগেশ্যন ডিপাৰ্টমেণ্টৰ আই জি পিৰ দায়িত্ব পালন কৰিব এতিয়া সংযুক্ত পৰাশৰে স্বাভাৱিকতে অসমত বহু ডকাইত বাঢ়িছে অসমত বহু চোৰ বাঢ়িছে অসমত বহু দুষ্কাৰ্য সংঘটিত কৰা মানুহ বাঢ়িছে অসমত মুঠতে অপৰাধী বাঢ়িছে খোদ গুৱাহাটী মহানগৰীলৈ কিমানটা অপৰাধ সংঘটিত হৈছে হিচাপ কৰি কৰি আপুনি হয়তো ভাগৰি পৰিব অসমৰ বিভিন্ন প্ৰান্তত উজনিৰ পৰা নামনিলৈ অপৰাধেই অপৰাধ হৈ আছে এক প্ৰকাৰ অপৰাধৰ এখন ৰাজ্য হিচাপে পৰিগণিত হৈছে অসম অপৰাধীৰ ভূ স্বৰ্গলৈ পৰিণত হৈছে অসম আৰু সেইখন অসমতে এনেধৰণৰ এগৰাকী আৰক্ষী বিষয়াৰ অতি প্ৰয়োজন আছিল লেডি সিংহম বুলি কোৱা হয় সেইগৰাকী সংযুক্ত পৰাশৰ আহি আছে পুনৰ অসমলৈ আৰু তেওঁৰ দায়িত্ব দুই এদিনতে গ্ৰহণ কৰিব ইতিমধ্যে তেওঁক পুনৰ চি আই ডি লৈ ট্ৰাঞ্চফাৰ কৰা হৈছে বা ডেপুটেশ্যন তেওঁৰ অন্ত পৰিছে পুনৰ তেওঁ চি আই ডিলৈ আহিব আই জি পি হিচাপে আনন্দ মিশ্ৰা গ'ল আনন্দ মিশ্ৰ যোৱাৰ পাছত আন এগৰাকী আৰক্ষী বিষয়া দক্ষ আৰক্ষী বিষয়া সাহসী আৰক্ষী বিষয়া আমাৰ মাজলৈ আহিল সেইগৰাকী হৈছে সংযুক্ত পৰাশৰ গোটেই কথাখিনি যদি কওঁ সংযুক্তা পৰাখৰৰ গোটেই জানীৰ কথা যদি কওঁ আমি এটা আভাস দিব বিচাৰিছো আপোনালোকক কাৰণ বহুতে সংযুক্ত পৰাশৰক ভাল পায় কিন্তু সংযুক্তা পৰাশৰে কি কি ৰেকৰ্ড গঢ়ি থৈছে নিজৰ নামত সেইখিনি বহুতে কম জানে পোন্ধৰ মাহত ষোল্ল সন্ত্ৰাসবাদীক এনকাউণ্টাৰ কৰিছিলে এইগৰাকী সংযুক্তা পৰাশৰে যদি মই হিচাপ দিবলৈ যাওঁ দুহেজাৰ তেৰ চনত এশ বাসত্তৰ সন্ত্ৰাসবাদীক জেলৰ কাল কুথৰিলৈ পঠিয়াইছিলে এইগৰাকী সংযুক্তা পৰাশৰে দুই হাজাৰ চৈধ্য চনত এশ পয়সত্তৰ সন্তাসবাদীক কাৰাগাৰৰ বন্ধ কোঠৰিলৈ পঠাইছিলে এইগৰাকী সংযুক্তা পৰাশৰে মুঠতে ধাৰাবাহিকতা তেওঁৰ অক্ষুন্ন আছিল সন্তাসবাদীৰ বিৰুদ্ধে যাৰ বাবেই তেওঁ সন্তাসবাদীৰ পৰা ভাবুকিও পাইছিল এইগৰাকী সংযুক্তা পৰাশৰ অসমৰ গৌৰৱ তেওঁ সন্তাসবাদীৰ পৰা ভাবুকিও পাইছিল তেওঁ দুই হাজাৰ ছয় চনৰ অসম মেঘালয় কেডাৰ হয় অসম মেঘালয় কেডাৰৰ তেওঁ আই পি এছ হয় বেটছ দুহেজাৰ ছয় কিন্তু আপুনি শুনি আচৰিত হ'ব তাৎপৰ্যপূৰ্ণ দিশটো হৈছে যে সংযুক্তা পৰাশৰে অল ইণ্ডিয়া ৰেংকিং ইউ পি এছ চিৰ পঞ্চাছ সংখ্যক স্থান পাইছিল পঞ্চাছ নম্বৰ স্থানত আছিল অল ইণ্ডিয়াৰ ক্ষেত্ৰত সামগ্ৰিকভাৱে ইউ পি এছ চিত তেওঁ নম্বৰ পঞ্চাছ সংখ্যক স্থান তেওঁ অধিকাৰ কৰিছিল পঞ্চাছ সংখ্যক স্থান অধিকাৰ কৰি তেওঁ আই এছ হ'ব পাৰিলহেতেন কিন্তু তেওঁ আই এছৰ পদ নলয় আই পি এছৰ পদ ল'লে তাৰো এটা ব্যাখ্যা তেওঁ আগবঢ়াইছে কিয় তেওঁ আই এ এছ নল'লে ইমান সুন্দৰ এটা ৰেংক পঞ্চাছ সংখ্যক ৰেংক পঞ্চাছ সংখ্যক ৰেংক পোৱাৰ পাছতো তেওঁ আই পি এছ কিয় হ'ল তেওঁক কৈছে যে আই পি এছ সকলেহে প্ৰকৃত অৰ্থত মানুহক সেৱা কৰিব পাৰে আই পি এছ সকলেহে প্ৰকৃত অৰ্থত মানুহৰ কাষত থাকিব পাৰে আই এ এছ বা আন সকলো বিষয়ে কাম কৰে কিন্তু আই পি এছজনৰ হাতত সুযোগ বেছি থাকে মানুহক সেৱা কৰাৰ সেয়েহে তেওঁ আই এছ নহয় আই পি এছত আনকি পঞ্চাছ সংখ্যক স্থান অধিকাৰ কৰাৰ পাছতো ইউ পি এছ চি পৰীক্ষা দুহেজাৰ ছয় চনৰ অসম মেঘালয় কেডাৰৰ এইগৰাকী কেডাৰ সংযুক্ত পৰাশৰ তেওঁ প্ৰথমটো পষ্টিং হৈছিল তেওঁৰ মাকুমত মাকুমত তেওঁ ডি এছ পি হিচাপে তেওঁৰ পষ্টিং হৈছিল ইয়াৰ পূৰ্বে অৱশ্যে তেওঁ হায়দৰাবাদত ট্ৰেইনিং লৈছিল আই পি এছৰ সেইখিনি ট্ৰেইনিং সুকলমে সমাপন হ'ল আৰু তাৰ পাছতে তেওঁ মাকুমত পষ্টিং পালে মাকুমৰ পাছত শোণিতপুৰত পষ্টিং পালে শোণিতপুৰৰ ভীমাজুলী কাণ্ড আপোনালোকৰ হয়তো মনত আছে দুহেজাৰ ন চনত যি ঘটনা সংঘটিত হৈছিল য'ত এন ডি এফ বি এ সংহাৰ চলাইছিল এন ডি এফ বিৰ ধাৰাবাহিক গুলীবৰ্ষণত বহু আদিবাসী লোক মৃত্যুমুখত পৰিছিল সেই সংহাৰৰ কাহিনী অসমৰ কাৰ জানো মনত নাই সেই ভীমাজুলী কাণ্ডৰ সময়তো এইগৰাকী সংযুক্তা পৰাশৰে সবল নেতৃত্ব গ্ৰহণ কৰিছিল আৰক্ষীক লিড দিছিল আৰক্ষীক সামগ্ৰিকভাৱে গোটেইখিনি কৰাৰ ক্ষেত্ৰত আইন শৃংখলা পৰিস্থিতিত তেওঁ বিশেষ ভূমিকা গ্ৰহণ কৰিছিল হাতত এ কে ফৰ্টি চেভেন লৈ ঘূৰে সংযুক্তা পৰা কৰে আপোনালোকে সকলোৱে জানে বাইক চলাই হাতত এ কে ফৰ্টি চেভেন লৈ ফুৰে আৰু এগৰাকী সাহসী আৰক্ষী বিষয়া হিচাপে তেতিয়াই তেওঁ পৰিস্থিতি লাভ কৰিছিল আৰু তেওঁ ইতিমধ্যে গৃহমন্ত্ৰীৰ পদকো লাভ কৰিছে দুই হে একৈশ এপ্ৰিল দুই হেজাৰ বাইশ চনত তেওঁ কেন্দ্ৰীয় গৃহমন্ত্ৰী পদক লাভ কৰিবলৈ সক্ষম হৈছে সেইটো আমাৰ বাবে এজন অসমীয়া হিচাপে গৌৰৱৰ বিষয় কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ পদক এনেই যাকে তাকে দি দিয়া নহয় তেওঁ যদি প্ৰকৃত অৰ্থত সাহসিকতাৰ পৰিচয় দিয়ে আইন শৃংখলা নিয়ন্ত্ৰণৰ ক্ষেত্ৰত যদি এক অগ্ৰণী ভূমিকা পালন কৰে অথবা আন কেতবোৰ দিশত তেওঁ নিজৰ দক্ষতা যদি প্ৰমাণ কৰিব পাৰে তেতিয়াহে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ পদক লাভ কৰিব পাৰে আৰু দুই একৈছ এপ্ৰিল দুই হেজাৰ বাইছ চনত এইগৰাকী সংযুক্তা পৰাখৰে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ পদকো লাভ কৰিবলৈ সক্ষম হৈছিল আমি যদি আঙুলিৰ মূৰত গণিবলৈ যাওঁ অসমৰ মহিলা আই পি এছ হিচাপে চাব গ'লে এটা সীমিত সংখ্যক নামহে আমাৰ সন্মুখলৈ আহে তাৰ ভিতৰত সংযুক্তা পৰাষৰো বহুত কেইগৰাকী একেলগে আই পি এছ নাই তাকো পোনপটীয়াকৈ পোৱা আই পি এছ আমি সেই আঙুলিৰ মূৰত গলিব পাৰো সংযুক্তা পৰাশৰো তাৰে ভিতৰত অন্যতম আৰু সেইগৰাকী সংযুক্তা পৰাশৰে বাৰে বাৰে অসমৰ নাম উজ্বলাই আছে আৰু তেওঁ এতিয়া চি আই ডি লৈ আহিছে সেয়েহে সাৱধান ক্ৰিমিনেল সাৱধান প্ৰতিটো অপৰাধী যিবোৰ অপৰাধীয়ে ইমান দিনে দপদপাই আছিল চি আই ডিৰ দৰে এটা গুৰুত্বপূৰ্ণ বিভাগৰ দায়িত্বত আহি আছে এগৰাকী দক্ষ সৎ আৰু সাহসী আৰক্ষী বিষয়া সংযুক্তা পৰাশৰ যাৰ দপদপনিত এতিয়া বুকু কপিবলৈ হয়তো এক পৰিৱেশৰ সৃষ্টি হব অপৰাধীবোৰৰ অপৰাধীবোৰৰ বুকু কপাৰে এক পৰিৱেশৰ সৃষ্টি হব এইগৰাকী সংযুক্তা পৰাসৰৰ বাবে আৰু সেইটোৱেই সকলোৱে বিচাৰে ধাৰাবাহিকভাৱে সন্তাসবাদীৰ বিৰুদ্ধে দায়িত্ব পালনত এইগৰাকী সংযুক্তা পৰাসৰে অগ্ৰণী ভূমিকা পালন কৰিছিল ইতিমধ্যে মই জনাইছো দুহেজাৰ তেৰ চনত প্ৰায় এশ বাসত্তৰ সন্তাসবাদীক কাৰাগাৰৰ বন্ধ কুথৰিলৈ ঠেলি দিছিল আৰু দুহেজাৰ চৈধ্য চনত প্ৰায় এশ পয়সত্তৰ সন্ত্ৰাসবাদীক কাৰাগাৰৰ বন্ধ কুঠৰিলৈ ঠেলি দিছিল এওঁ মুঠতে সন্তাসবাদীৰ বাবে মূৰৰ কামোৰণি হৈ পৰিছে মাকুমত দায়িত্ব পালন কৰাৰ ক্ষেত্ৰতে হওক শোণিতপুৰ জিলাত দায়িত্ব পালন কৰাৰ ক্ষেত্ৰতে হওক অথবা এন আই এত থকাৰ সময়ছোৱাত হওক তেওঁ ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ সন্ত্ৰাসবাদীক নাকি লগাবলৈ সক্ষম হৈছিল আৰু সেইটো হৈছে এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় তেওঁৰ ক্ষেত্ৰত তেওঁৰ উচ্চতাও চাব হাইট খুব ভাল তেওঁৰ শাৰীৰিক ক্ষমতা যিখিনি আছে এগৰাকী আৰক্ষী বিষয়া হিচাপে যিখিনি থাকিব লাগে পুৰুষতকৈ কোনো গুণে ক্ষম নহয় এজন পুৰুষৰ সমান্তৰালভাৱে একেলগে একে শক্তিৰে তেওঁ যুঁজিবলৈ সক্ষম তেওঁ মাৰ্চিয়েল আৰ্টছ বা আন কেতবোৰ যিখিনি দৰকাৰ একো একোজন আৰক্ষী বিষয়াৰ বাবে সেইবোৰতো পাৰ্গত আৰু ট্ৰেইনিং তেওঁ হায়দৰাবাদত যিহেতু সমাপন কৰিছিল আৰু অতি সুন্দৰভাৱে সেই ট্ৰেইনিং তেওঁ সমাপন কৰিবলৈ সক্ষম হৈছিল তেওঁ ট্ৰেইনিঙৰ সময়ছোৱাতো আনকি বহুকেইটা পদক বা সন্মান অৰ্জন কৰিবলৈ সক্ষম হৈছিল কাৰণ আমি ট্ৰেইনিঙতেই যি বোলাবাহেটা দুপাততে চিম বুলি যেনেধৰণে কওঁ তেনেধৰণে তেওঁলোকৰ আই পি এছসকলৰ ট্ৰেইনিঙতেই গম পোৱা যায় যে এই আৰক্ষী বিষয়াগৰাকী কিমান দক্ষ হ'ব পাৰে আৰু সেই দক্ষতা তেওঁ হায়দৰাবাদত যেতিয়া প্ৰথম পৰ্যায়ত ট্ৰেইনিং হৈছিল দুই হাজাৰ ছয় চনৰ পাছত তেতিয়া সেই ট্ৰেইনিঙতে তেওঁক পৰিচয় দিবলৈ সক্ষম হৈছিল যে তেওঁ কিমান দক্ষ শাৰীৰিকভাৱে তেওঁ কিমান সক্ষম অথবা শত্ৰুক নাশ কৰিবলৈ দেশৰ শত্ৰুক নাশ কৰিবলৈ তেওঁ কিমান দূৰ সক্ষম অপৰাধীক নাকি লগাবলৈ তেওঁ কিমান দূৰ সক্ষম অপৰাধীয়ে সেয়েহে সংযুক্তা পৰাশৰ বুলি ক'লেই দূৰতেই বিদূৰ হৈ যায় পলাবলৈ ধৰে অপৰাধী আৰু সেইগৰাকী সংযুক্ত পৰাশৰ এতিয়া অসমৰ চি আই ডিৰ ইনস্পেক্টৰ জেনেৰেল অফ পুলিচৰ দায়িত্ব পালন কৰিব তাতকৈ আৰু আনন্দৰ কথা কি হ'ব পাৰে আমি এইকেইদিন শান্তিৰে উশাহ লব পৰা নাই শান্তিত থাকিব পৰা নাই কাৰণ অপৰাধ ধাৰাবাহিকভাৱে সংঘটিত হৈ আছে অসমৰ য'ত ত'ত আৰু আন একাংশ আৰক্ষী আছে যিসকলে অপৰাধীক প্ৰশ্ৰয় দি আছে ভালদৰে যদি মন কৰে অপৰাধিক প্ৰশ্ৰয় দিয়া আৰক্ষীৰ সংখ্যাও বাঢ়িছে একাংশ অৱশ্যে সকলো নহয় দক্ষ আৰক্ষী বিষয়া এতিয়াও আছে কিন্তু একাংশ আৰক্ষীৰ বাবে অপৰাধী সাহস পাইছে বা দুঃসাহস পাইছে সেই আৰক্ষীসকলকো এতিয়া নাকি লগাবলৈ হয়তো সক্ষম হব এইগৰাকী আই পি এছ বিষয়াই যিসকল আৰক্ষীয়ে অপৰাধীক প্ৰশ্ৰয় দি আছিল যিসকল আৰক্ষীয়ে অপৰাধীক সাহস দি আছিল সেইসকল আৰক্ষীৰো এতিয়া হয়তো নাকি লাগিব আৰু সেয়েহে তেওঁক পুনৰ অনা হৈছে কাৰণ অসমৰ শান্তি শৃংখলা বিঘ্নিত হৈছে অসমত সামগ্ৰিকভাৱে গুৱাহাটীকে ধৰি বিভিন্ন প্ৰান্তত অপৰাধীৰ দপদপনি বাঢ়িছে আৰু এই সময়ত মানে সময় উপযুক্ত এটা পদক্ষেপ বুলি যাক কোৱা হয় এই সময়ত এনেধৰণৰ এগৰাকী আৰক্ষী বিষয়া অহাটো অতি প্ৰয়োজন আছিল যাৰ বাবে সংযুক্ত পৰাশৰ আমাৰ মাজত পুনৰ আহিছে আৰু সংযুক্ত পৰাশৰে স্বাভাৱিকতেই আইন শৃংখলা নিয়ন্ত্ৰণত এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব আৰু অপৰাধীবোৰক নাকি লগাবলৈ সক্ষম হ'ব আৰু অসমৰ পৰা অপৰাধী পলাই পত্ৰং দিব সেইটোৱে সকলোৱে আশা কৰিছে সেই আশা মনত পুহি সকলো আছে বৰ্তমান আমি এতিয়া অপেক্ষা কৰি আছো সেই চকীখনত পুনৰ সংযুক্ত পৰাশৰ বহালৈ সেই দিনটোলৈকে আৰু আৰু কি কি তথ্য আছে গোটেইখিনি তথ্য মই আপোনালোকক জনালোৱে যিখিনি তথ্য মই ইতিমধ্যে সংগ্ৰহ কৰিছিলোঁ একৈছ এপ্ৰিল দুহেজাৰ বাইছত তেওঁ কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ পদক লাভ কৰিছিল ষোল্ল পোন্ধৰ মাহত ষোল্ল সন্তাসবাদীক এনকাউণ্টাৰ কৰিছিল এই ৰেকৰ্ড নিজৰ নামত ৰাখিছে সংযুক্তা পৰাশৰে হাতত এ কে ফৰ্টি চেভেন লৈ তেওঁ ফুৰা বিভিন্ন দৃশ্য আমি দেখিবলৈ পাওঁ তেওঁ যি অফুৰন্ত উৎসাহ আৰু সাহসেৰে কামবোৰ কৰে সেয়া আমি দেখিবলৈ পাওঁ লেডি সিংঘম হিচাপে তেওঁ পৰিচিত এন ডি এফ বিৰ ভীমাজুলী কাণ্ডৰ কথা সকলোৱে জানে দুহেজাৰ ন চনত তেতিয়া আৰক্ষী অধীক্ষকৰ দায়িত্ব পালন কৰি আছিল সংযুক্তা পৰাশৰে সেই সময়ত এই সন্তাসবাদীক নাকি লগোৱাৰ ক্ষেত্ৰতো সংযুক্তা পৰাশৰে এক বিশেষ ভূমিকা পালন কৰিছিল আৰু এইগৰাকী সংযুক্তা পৰাশৰ আমাৰ মাজত আহি আছে গৌৰৱৰ বিষয়ে আপোনালোকে কিবা যদি শুভেচ্ছা জ্ঞাপন কৰিব বিচাৰে আপোনালোকৰ মতামত যদি সংযুক্তা পৰাশৰ বাবে দিব বিচাৰে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে আকৌ আহিম লাইভত চাই থাকক নিউজ এইটিন